যেতিয়া বাথরুম আমি যেতিয়া গা ধুওঁ বাথরুমত বাথরুমত গা ধোৱাৰ পিছত যেতিয়া বাথরুমৰ যিখন পানী সৰকা চেকনি থাকে ন নলটোত এটা সেই চেকনিখনেৰে যেতিয়া পানী নখৰা হয় তেতিয়া আপোনাৰ কেনেকুৱা লাগে আপুনি তেতিয়া চাই ন চেকনিখন যে এই ফুটাবিলাক চাই আপুনি যে কিয় পানী সৰকা নাই আপুনি গা ধোৱা পানী কিয় সৰকি পেলাই যোৱা নাই আজি কিছুদিন আগতে ধুনীয়াকৈ পানী গৈ আছিল আজিৰ পৰা পানী কিয় যোৱা নাই পানী কিয় জাম হৈছে যি আপুনি গা ধোৱা পানীৰ ফেন চাবোনৰ ফেন আদি চব জমা হয় একদম পানী ডোং বান্ধে তাত তেতিয়া আমি চাওঁ এনেকৈ বিচাৰি খুচৰি যে কিয় আচলতে পানীটো সৰকি যোৱা নাই তেতিয়া আমি ভালদৰে গম পাওঁ যে আমাৰ মূৰৰ এই চুলিবোৰ গৈ গৈ সেই ফুটাবোৰ বন্ধ কৰিছে ইমান চুলি আমাৰ সৰিছে গা ধোৱাতে ইমান চুলি গৈছে গৈ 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 সেই চেকনিখনত ই বান্ধি ধৰিছে চুলিবোৰ যাৰ ফলত পানী সৰকি নোযোৱা হয় পানীবোৰ জমা হয় তেতিয়া মনটো কেনেকুৱা লাগে আপোনাৰ ডেফিনেটলি আপোনাৰ মনটো বেয়া লাগিব কাৰণ তেতিয়া আমি গম পাওঁ যে দিনে গা ধোৱাতে কিমান চুলি আমাৰ সৰে আৰু লাহে লাহে যে আমি এটা আমাৰ মূৰটো আমাৰ যিখন আমাৰ চুলিবোৰ এটা বেলেগ এটা অৱস্থালৈ গৈ আছে আমি এইটো অনুধাৱন কৰিব পাৰোঁ আমি লাহে লাহে টপা হ'বলৈ গৈ আছোঁ বুলি আমাৰ মনে তেতিয়া ধৰি লয় আৰু তেতিয়া বহুত বেছি বেয়া লাগে মনটো যে আমাৰ চুলি সৰি আছে ইমান বেছি চুলি সৰি আছে যে বাথৰুমৰ পানী সৰকি যোৱা যিখন চেকনি সেইখনেই বন্ধ হৈ গৈছে তেতিয়া মনটো বহুত বেছি বেয়া লাগে মানে তেতিয়া আমি গম পাওঁ ন যে আমাৰ কিমান চুলি সৰিছে কিন্তু এটা কথা জানেনে আপোনালোকে এই চুলি সৰাটো বন্ধ কৰিব পাৰি ঘৰতে কিছুমান অতি সহজ উপায় আমি যদি অৱলম্বন কৰোঁ কিছুমান আমাৰ অভ্যাস আমি যদি চেঞ্জ কৰোঁ তেতিয়া আমি অতি সহজে এই চুলি সৰা বন্ধ কৰিব পাৰোঁ আৰু ভাল সুস্থ চুলি একোচাৰ গৰাকী আমি হ'ব পাৰোঁ আপোনাৰো নিশ্চিতভাৱে মন আছে ভাল চুলিৰ গৰাকী হ'বলৈ যদি মন আছে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাওক ইয়াত কোৱা কথাখিনি ভালদৰে পালন কৰক মানি চলক তেতিয়া নিশ্চিতভাৱে আপুনি অতি কম দিনৰ ভিতৰত ভাল একোচা চুলিৰ গৰাকী হ'বলৈ পাব গতিকে ভিডিঅ'টো শেষলৈ চাওক লাইক কৰক শ্বেয়াৰ কৰক আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ মুঠেই নাপাহৰিব ছাবস্ক্ৰাইব কৰিব কাষৰ বেল আইকনটো দবাই দিব আৰু লগতে আপোনাৰ চাৰাউণ্ডিঙত থকা সকলো মানুহক এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'ব যাতে আমাৰ পৰা দিয়া এই ভিডিঅ'সমূহ সকলোৱে পাব পাৰে আৰু সকলোৱে লাভ উঠাব পাৰে এই ভিডিঅ'সমূহৰ পৰা মই ডাক্তৰ ৰঞ্জন প্ৰতিম দাস মোৰ ইউটিউব চেনেল আৰোগ্য কাম লিভ লাইফলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'ত য'ত আমি কথা পাতিম কেনেকৈ চুলি সৰা ৰোধ কৰিব পাৰি অতি সহজে ঘৰতে কিছুমান উপায় অৱলম্বন কৰি আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে আহকচোন আমি অকণমান জানো যে আমি কেনেকুৱা ধৰণৰ খাদ্য যদি আমি খাদ্য তালিকাত এড কৰোঁ যোগ কৰোঁ তেতিয়া আমাৰ চুলি সৰা বন্ধ হ'ব নতুন চুলি আহিব প্ৰথম কণী ৰেগুলাৰ কণী খোৱা এটা আমাৰ যি ডায়েট লিষ্ট আছে তাত কণী এড কৰক সদায় কণী খাওক কণীত বায়'টিন আৰু প্ৰটিন থাকে যিয়ে আমাৰ চুলি গ্ৰ'থত সহায় কৰে আৰু চুলি সৰা ই অতি সহজে বন্ধ কৰে ইয়াৰ লগতে বিভিন্ন ধৰণৰ বেৰিজ যেনে ষ্ট্ৰবেৰী ব্লেকবেৰী ব্লুবেৰী ইত্যাদি আপুনি খাব পাৰে ৰেগুলাৰ এই বিভিন্ন ধৰণৰ বেৰিজত ভিটামিন চি যথেষ্ট পৰিমাণে থাকে যিয়ে আপোনাৰ চুলি সৰা বন্ধ কৰে আৰু নতুন চুলি গজিবলৈ ই সহায় কৰে ইয়াৰ লগতে আপুনি ৰেগুলাৰ পালেং শাক খাব পাৰে পালেং শাকত ফলেট আইৰণ ভিটামিন এ আৰু ভিটামিন চি থাকে যিয়ে আপোনাৰ চুলি সৰা অতি সহজে ৰোধ কৰাত সহায় কৰে আপুনি ইয়াৰ লগত ক'ব পাৰে চালমন মাছ বা টুনা মাছ এই দুবিধ মাছত যথেষ্ট পৰিমাণৰ অমেগা থ্ৰী ফেটি এচিড থাকে আৰু এই অমেগা থ্ৰী ফেটি এচিডে আমাৰ চুলিৰ গুৰিবোৰ মজবুত কৰে আৰু চুলিৰ গুৰিবোৰ ই জীপাল কৰি ৰাখে যাৰ ফলত নতুন চুলি অহাত সহায় কৰে আৰু চুলি সৰা ৰোধ কৰাটো ই যথেষ্ট পৰিমাণে আমাক সহায় কৰে গতিকে কণী পালেং শাক বেৰিজ এইবোৰ খাদ্যৰ লগতে আপুনি আপোনাৰ খাদ্য তালিকাত আৰু দুটামান বস্তু এড কৰিব পাৰে যেনে মিঠা আলু চুইট পটেটো মিঠা আলুত যথেষ্ট পৰিমাণৰ বিটা কেৰটিন থাকে আৰু যি বিটা কেৰটিনে আপোনাৰ চুলি মজবুত কৰে আৰু ই চুলি সৰাত যথেষ্ট পৰিমাণে বাধা দিয়ে লগতে নতুন চুলি গজাটো ই সহায় কৰে ইয়াৰ লগতে চুইট পিপাৰ্ছ যদি আপুনি ৰেগুলাৰ খায় আপোনাৰ খাদ্যত যদি চুইট পিপাৰ্ছ ৰাখে ইও আপোনাৰ চুলিৰ গ্ৰ'থ ভাল কৰে কিয়নো চুইট পিপাৰ্ছত যথেষ্ট পৰিমাণৰ ভিটামিন চি থাকে লগতে এভোকাডো এভোকাডোত ভিটামিন ই আৰু এচেঞ্চিয়েল ফেটি এচিড দৰকাৰী যি ফেটি এচিড সেই ফেটি এচিড এভোকাডোত যথেষ্ট পৰিমাণৰ থাকে যিয়ে চুলিৰ গ্ৰ'থ হোৱাত সহায় কৰে নতুন চুলি অহাত সহায় কৰে আৰু চুলি সৰা ই ৰোধ কৰাটো সহায় কৰে এই এভোকাডোৱে
আপুনি নিশ্চিতভাৱে বাদাম খায়, বাদাম খাই নিশ্চয় আপুনি ভাল পায়। যিমান প্ৰকাৰৰ বাদাম উপলব্ধ, আমি যিমান প্ৰকাৰৰ বাদাম আমি খাবলৈ পাওঁ, সেই সকলোবোৰ বাদামত লাগে, কাজু বাদাম লগত আলমণ্ড বা যিকোনো ধৰণৰ বাদামত ভিটামিন এ, ভিটামিন বি, ভিটামিন ই আৰু জিংক লগতে এচেঞ্চিয়েল ফেটি এচিড পৰ্যাপ্ত পৰিমাণত থাকে, যিয়ে চুলি সৰা বন্ধ কৰি নতুন চুলি অহাত সহায় কৰে। অনায়াসে আপোনাৰ চুলি সৰা বন্ধ কৰিব বন্ধ হ'ব যদি আপুনি ৰেগুলাৰ বাদাম খোৱাৰ অভ্যাস গঢ়ি তোলে। ইয়াৰ লগতে ছিডছ, বিভিন্ন ধৰণৰ বীজ, ছানফ্লাৱাৰ ছিড, ফ্লেক্স ছিড, চিয়া ছিডছ, এই ছিডসমূহো যদি আপুনি আপোনাৰ খাদ্য তালিকাত এড কৰে তেতিয়াও আপোনাৰ চুলি সৰা বন্ধ হোৱাৰ সম্ভাৱনা বহু পৰিমাণে বাঢ়ি যায়। চুলি সৰা বন্ধ হয়, নতুন চুলি আহে আৰু আপোনাৰ চুলিকোছাৰ স্বাস্থ্য ভালে থাকে, কাৰণ এই ছিডসমূহতো এচেঞ্চিয়েল ফেটি এচিড থাকে, ভিটামিন ই থাকে, বিটা কেৰোটিন থাকে আৰু বিভিন্ন ধৰণৰ যিবোৰ আমাক দৰকাৰী মিনাৰেলছ প্ৰয়োজনীয় চুলিৰ কাৰণে, সেই আটাইবোৰ মিনাৰেলছ আমি এই ছিডসমূহত পাওঁ, যাৰ কাৰণে আমি খাদ্য তালিকাত এই ছিডসমূহ ৰখাটো অতি গুৰুত্বপূৰ্ণ। বীনজাতীয় খাদ্য খোৱাটো অতি প্ৰয়োজনীয়। বীনজাতীয় খাদ্য যদি আপুনি নাখায় বা খাই বেয়া পায় তেতিয়া আজিৰ পৰা সেই বেয়া পোৱা অভ্যাসটো আঁতৰাই পেলাই ভালপোৱালৈ পৰিৱৰ্তিত কৰক। বীনজাতীয় খাদ্যই আপোনাক যথেষ্ট পৰিমাণৰ জিংক, ছিলেনিয়াম, এচেঞ্চিয়েল ফেটি এচিডছ, প্ৰটিন, আইৰণ ইত্যাদি যিসমূহ দৰকাৰী আমাৰ চুলিৰ কাৰণে দৰকাৰী এচেঞ্চিয়েল উপাদান, সেইসমূহ গোটেই উপাদানসমূহ আপোনাক যোগান ধৰিব বীনজাতীয় খাদ্যই। যাতে আপোনাৰ চুলি ভালে থাকক তাৰ কাৰণে আপুনি বীনজাতীয় খাদ্য খোৱাৰ অভ্যাস গঢ়ক, যাতে আপোনাৰ একোচা ভাল চুলিৰ আপুনি গৰাকী হ'ব পাৰে। ইয়াৰ লগতে ছয়াবিন, ছয়াবিনত স্পাৰ্মিডিন নামৰ এক উপাদান থাকে যিয়ে আপোনাৰ চুলি সৰাত বন্ধ কৰাত অতি গুৰুত্বপূৰ্ণ ভূমিকা অৱলম্বন কৰে, আৰু লগতে ভাল চুলি ই গৰাকী কৰিব আপোনাক এই স্পাৰ্মিডিনে। গতিকে ছয়াবিন আপোনাৰ খাদ্য তালিকাত এড কৰক আৰু ভাল চুলিৰ গৰাকী হওক। গতিকে বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত যিখিনি খাদ্যৰ কথা কোৱা হ'ল আপোনালোকক, সেই খাদ্যসমূহ পাৰ্ট বাই পাৰ্ট এটা তালিকা এখন প্ৰস্তুত কৰি সেই খাদ্যসমূহ আপুনি আপোনাৰ খাদ্য তালিকাত যোগ কৰক আৰু আপোনাৰ চুলিৰ বাবে যত্ন লওক। আপুনি নিশ্চিতভাৱে চাই থাকক, কিছুদিন যোৱাৰ পিছত এই খাদ্যসমূহ যেতিয়া আপুনি ৰেগুলাৰ খোৱাৰ অভ্যাস কৰিব, তেতিয়া যেতিয়া সেই খাদ্যসমূহৰ পৰা প্ৰয়োজনীয় উপাদানসমূহ আপোনাৰ চুলিয়ে পাব, তেতিয়া একোচা যথেষ্ট ভাল, মজবুত আৰু স্বাস্থ্যৱান চুলিৰ আপুনি গৰাকী হৈ পৰিব অতি কম দিনৰ ভিতৰতে। এই ভিডিঅ'টোত যিখিনি কথা কোৱা গ'ল সেই কথাখিনি আপুনি অৱলম্বন কৰক আপোনাৰ জীৱনত, যাতে আপুনি ভাল চুলিৰ গৰাকী হ'ব পাৰে। গতিকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি আমি কোৱা কথাখিনি ভাল লাগিল তেতিয়াহ'লে নিশ্চয় বিলাই দিব সকলোৰে মাজত এই ভিডিঅ'টো, যাতে সকলো লোকে ভাল চুলিৰ গৰাকী হ'ব পাৰে। নতুনকৈ চাইছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল আইকনটো দবাই দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ' আপুনি পোনপ্ৰথমে পাব পাৰে। আজিলৈ আহোঁ, ভিডিঅ'টোত কোৱা কথাখিনি ভালদৰে অৱলম্বন কৰক নিজৰ জীৱনত আৰু ভাল চুলিৰ গৰাকী হওক। এনেকুৱা ভিডিঅ'লৈ আমি পুনৰ আহিম। আজিলৈ আহোঁ, নমস্কাৰ।